মই আজিকালি নিজে বেছি নাগাওঁ বেলেগ গোৱা থাকোঁ। অকল হিমন্ত দা গোৱাব পৰা নাই, গোৱাম কিন্তু এদিন। মই আজিকালি নিজে বেছি নাগাওঁ বেলেগ গোৱা থাকোঁ। অকল হিমন্ত দা গোৱাব পৰা নাই, গোৱাম কিন্তু এদিন। দেৱাশিষ দাস আমাৰ ইয়াত দিছে মৰিগাঁও, খুব ভাল বন্ধু আৰু ডাঙৰ ককাইদেউ নিচিনা। তো দেৱেশ্বৰে ভাল গান গায়, বহুতে নাজানে বহুতে জানে। তো দেৱেশ্বৰক মানিছোঁ, দেৱেশ্বৰে এটা গান গাব বিচাৰিছোঁ, প্লিজ কাম অন ষ্টেজ। মই আজিকালি নিজে বেছি নাগাওঁ বেলেগক গোৱাই থাকোঁ। অকল হিমন্ত দাক গোৱাব পৰা নাই, গোৱাম কিন্তু এদিন। দেৱাশিষ দাস আমাৰ ইয়াত দিছে মৰিগাঁও, খুব ভাল বন্ধু আৰু ডাঙৰ ককাইদেউ নিচিনা। তো দেৱেশ্বৰে ভাল গান গায়, বহুতে নাজানে বহুতে জানে। তো দেৱেশ্বৰক মানিছোঁ, দেৱেশ্বৰে এটা গান গাব বিচাৰিছোঁ, প্লিজ কাম অন ষ্টেজ। মই আজিকালি নিজে বেছি নাগাওঁ বেলেগক গোৱাই থাকোঁ। অকল হিমন্ত দাক গোৱাব পৰা নাই, গোৱাম কিন্তু এদিন। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।